নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি দুটা ৰুল অৰ্থাৎ নিয়মৰ বিষয়ে জানিম যাৰ দ্বাৰা আমি লক্ষ্মীদেৱীক আমি আকৰ্ষিত কৰি ৰাখিব পাৰিম চ' আজিৰ এই ভিডিঅ'টোত মই দুটা অভ্যাস আমি হয়তো ইগন'ৰ কৰি দিওঁ আমি হয়তো লক্ষ্যই নকৰোঁ যে আমাৰ দ্বাৰা ইমান ডাঙৰ এটা ভুল হৈ আছে চ' আজিৰ এই পাঁচ মিনিটৰ ভিডিঅ'টোত আপোনালোকে দুটা বহুত মানে ইম্পৰ্টেণ্ট পইণ্ট শিকিবলৈ পাৰিব প্ৰথম পইণ্টটো হৈছে যে আমাৰ মতে লক্ষ্মী দেৱী হৈছে মাতা স্বৰূপ আৰু স্বভাৱগত খুব চঞ্চল হয় তাৰমানে লক্ষ্মী দেৱী খুব চঞ্চল মানে কি এঠাইত বেছি দেৰি নাথাকে এটা ঠাইত স্থায়ী ভাৱে বসবাস নকৰে বিভিন্ন স্থানত ভ্ৰমি ফুৰে চ' আপোনালোকে বুজিব লাগিব যে এটা স্থানলৈ লক্ষ্মী যেনেকুৱাকে আহে ইয়াতে লক্ষ্মী মানে হৈছে টকা পইচা বিভূতি বৈভৱ সা সম্পত্তি ইয়াৰ কথা কোৱা হৈছে চ' এঠাইলৈ যেনেকুৱাকে আহে বেছি সময় সেই স্থানত থকাটো লক্ষ্মীৰ স্বভাৱ নহয় সেইবাবে আমি কৰ্ম বা কষ্ট কৰাৰ উপৰিও লক্ষ্মী মাতাক প্ৰসন্ন কৰি ৰাখিবলগীয়া কিছুমান নিয়ম থাকে ইয়াৰে ভিতৰত আজি দুটা অতিশয় ইম্পৰটেণ্ট নিয়ম আপোনালোকেতো বোধ ফটোখন দেখি বুজিবই পাৰিছে চ' প্ৰথম নিয়মটোলৈ মই আগবঢ়াৰ আগতে আৰু দুটামান কথা মই আপোনালোকক বুজাই দিছো যে যি ঘৰত লক্ষ্মী মাতাৰ কৃপা থাকে তেনে ঘৰত ধন টকা পইচা সা সম্পত্তি আদিৰ অভাৱ কোনোদিনে নাথাকে আজিৰ এই দুটা অভ্যাসৰ কথা ক'ম এই দুটা অভ্যাস যদি আপোনালোকে মানি চলিব পাৰে তেতিয়াহ'লে কোনোদিনে আপোনাৰ হাতত টকা পইচাৰ অভাৱ নহ'ব লক্ষ্মী মাতাই এই দুটা অভ্যাস যদি আপোনালোকে নাৰাখে অত্যাধিক বিতুষ্ট হয় আৰু সেই স্থান ত্যাগ কৰে যদি এনেকুৱা ধৰণে আপোনালোকে যদি ৱেষ্ট কৰি আছে বা আপোনালোকে অপচয় কৰি আছে তেতিয়াহ'লে আপোনালোকে জানিব যে লক্ষ্মী মাতাই দিও চাই নিও চাই চ' আপোনাক প্ৰথমতে খাবলৈ দিছে হয় কিন্তু খাব দিওঁতে আপোনালোকক অধিক কষ্ট কৰোৱাব যেনেকৈ হাতলৈ লক্ষ্মী হোৱাটো মানুহে কৰা কৰ্মৰ ওপৰত নিৰ্ভৰ কৰে ঠিক তেনেদৰে আমাৰ কৰা অভ্য়াসৰ ওপৰত লক্ষ্মী আমাৰ হাতৰ পৰা গুচিও যায় চ' প্ৰথম অভ্যাসটোৰ ক্ষেত্ৰত আপোনালোকে বুজিব পাৰিছে যে প্ৰথম ছবিখনত দেখুৱাইছো যে পানীৰ ৱেষ্টেজ হৈছে তাৰমানে এই বাল্টিটোত এটা ফুটা আছে আৰু আমি পানী ভৰাই আছো আৰু পানী এইফালে ৱেষ্ট হৈ গৈ আছে পানী এনেকুৱাকৈ বৈ গৈছে চ' প্ৰথম পইণ্টটো হৈছে আপোনালোকে পানীৰ ৱেষ্ট নকৰিব পানীৰ ৱেষ্ট কৰিলে কি হ'ব পানী হৈছে আমাৰ চন্দ্ৰগ্ৰহটোৰ ৰিপ্ৰেজেনটেচন আমি এষ্ট্ৰলজিত আমি জানো যে চন্দ্ৰগ্ৰহটো আমাৰ মনৰ কাৰক যিসকল ব্যক্তি মানসিকভাৱে অলপ অস্থিৰ হয় তেওঁলোকৰ কাৰণে চন্দ্ৰগ্ৰহটো নিশ্চয় পীড়িত অৱস্থাত দেখা যায় তেওঁলোকৰ দ্বাৰাই বেছিভাগ সময়ত পানীৰ অপচয় কৰা দেখা যায় দ্বিতীয়খন চিত্ৰত দেখুৱাই দিছো যে এডাল পাইপেৰে চাপ'জ গাড়ী ধুবৰ কাৰণে পানী গৈ আছে ফৰ এক্সাম্পল ধৰি লৈছো আৰু এইফালে পানী গৈ আছে কিন্তু এইখিনি ফটা থকাৰ কাৰণে এইফালেৰে পানী এনেকুৱাকে বাহিৰলৈ লিক কৰিছে চ' এনেকুৱা ধৰণেও পানীৰ অপচয় হয় মই বাৰু এইবিলাক উদাহৰণ দিছো যদি ইয়াৰ উপৰিও বহুতো উদাহৰণ আছে যেনেকুৱা ধৰণে আমি মন নকৰো হয় কিন্তু আপুনি লক্ষ্য কৰিব যে পানী নষ্ট কৰিলে আপোনাৰ লক্ষ্মী হানিও হ'ব পাৰে পানী পোনপটীয়াকৈ আমাৰ টকা পইচাৰ লগত জড়িত এটা দিশ পানী কি বুজাই পানী ফ্ল' কৰে মানে হায়াৰ লেভেলৰ পৰা ল'ৱাৰ লেভেললৈ ফ্ল' কৰে তাৰমানে কেনেকুৱা কি বুজি পাৰিছে বুজিব পাৰিছে যি মানুহৰ হাতত পানী নষ্ট হয় তেওঁলোকৰ হাতত কোনোদিনে পইচা টকা এইবিলাক নৰয় ধনৰ অভাৱ হয় আপোনালোকে চাপ'জ বা গা ধুবৰ কাৰণে পানী চাপ'জ এক বাল্টি লাগে আপুনি এক বাল্টিতকৈ দুবাল্টিং তিনি বাল্টি ইউজ কৰিছে গৰমৰ দিন চাপ'জ পৰিছে গৰমৰ দিনত পানী বেছিকৈ ইউজ কৰিছে কিন্তু একচুৱেলি প্ৰয়োজন আছিলে গাটো ধুবৰ কাৰণে যিখিনি পানী লাগে সেইখিনি সৰহসংখ্যকভাৱে ইউজ কৰক কিন্তু অযথা ইউজ নকৰিব যে ঠাণ্ডা পানী ঢালি আছোঁ গাটো ঠাণ্ডা কৰিবৰ কাৰণে এনেকুৱা নকৰিব চাপ'জ পানী খাবৰ সময়ত চাপ'জ এক গিলাচ পানী আছে পানীৰ আধা পানী আপোনালোকে খাইছে আৰু আধা পানী এৰি দিছে এইটো পানীৰ অপচয় পানীৰ যিমান প্ৰয়োজন সিমানহে ব্যৱহাৰ কৰিব লাগে ঠিক আছে পানীৰ অপচয় নকৰিব ৰাতিপুৱা চাপ'জ মুখ ধোৱাৰ সময়তো ব্ৰাছ কৰাৰ সময়তো যদি পানীৰ টেপটো খুলি থৈ দিছে তাৰপিছত মুখ ধোওঁতে আপোনালোকে পানী মাজে মাজে ব্যৱহাৰ কৰিছে হয় কিন্তু বেছিভাগ বয়ে গৈছে মটৰ চাইকেল বা গাড়ী ধোওঁতেও পানীৰ পাইপডাল যদি ক'ৰবাত ফুটা থাকে মইতো ইয়াতে দেখুৱাই দিছোঁৱেই চ' এনেকুৱা ধৰণৰ আপোনালোকৰ পানীৰ ৱেষ্টেজ হয় চ' এইবিলাক লিক ৰাখিব নালাগে এনেকুৱা আপুনি পাৰিলে বান্ধি ল'ব যাতে পানীৰ ৱেষ্টেজ নহয় দেখুৱাইছো যে আপোনালোকৰ ঘৰৰ টেপটো এটা টেপ ইয়াৰ পৰা দেখিছে যেপ টুকে বন্ধ কৰি দিয়াৰ পিছতো গৈ আছে আপুনি ভাবিব যে এক টোপ একে পানী কিনো ৱেষ্ট হ'ব বেছি ৱেষ্ট নহয় চাপ'জ ৰাতিটো এনেকুৱাকে পানী পৰি থকাৰ পিছতো চাপ'জ এমগ মানহে পানী ৱেষ্ট হ'ব তথাপিও ইয়ে লক্ষ্মীক মানে বিকশিত কৰে লক্ষ্মীক আপোনাৰ ঘৰৰ পৰা বা আপোনাৰ পৰা আঁতৰত যোৱাত সহায়ক হয় এইটো চ' এনেকুৱা ধৰণৰ লিকেজ থকা নাৰাখিব চ' ইয়াতে মই আৰু এটা পইণ্ট আপোনালোকক দেখুৱাই দিছোঁ যে কিছুমানে আপোনালোকে নিশ্চয় লক্ষ্য কৰিছে যে আপোনালোকৰ টয়লেটৰ আপোনালোকৰ ফ্লাছ যে থাকে তাতেও আপোনালোকৰ পানী লিক হয় যেনেকুৱাকৈ চাপ'জ এইটো এটা টয়লেটৰ চ' ইয়াতে আপোনালোকে দেখিবলৈ পাইছে যে এইটো এটা ফ্লাছ আছে কেতিয়াবা এইফালেদিও পানী লিক হৈ যায় বা এই টেংকিটো ভৰ্তি হোৱাৰ পিছতো ওপৰেৰেও কেতিয়াবা পানী লিক হৈ যায় মুঠতে ইয়াতে পানী টুপটুপকৈ এনেকুৱাকে পৰি থাকিব ইয়াতে ঠিক আছে এনেকুৱা ধৰণে ইয়াতে যায় পানী জমা হৈ কিনে ইয়াতে পানী জমা হৈ যায় চ' এনেকুৱা হ'ব নালাগে ইয়াতে আৰু এটা চিত্ৰ দেখুৱাইছোঁ যে এই মানে ম'ষ্ট কমন ক'জ অফ ৱাটাৰ লিকেজ ইন হোমছ তাৰমানে ইয়াতে এনেকুৱাকৈ পানীৰ য'ত জইন থাকে চাপ'জ এইটো জইনৰ পৰা এনেকুৱাকৈ পানী টোপ টপকৈ গম নোপোৱাকৈ পৰি আছে ফলত এইখিনি পানী ইয়াতে জমা হৈছে এনেকুৱা ধৰণেও পানীৰ ৱেষ্টেজ হ'ব নালাগে চ' প্ৰথম পইণ্টটোত আছিলে যে আপুনি পানীৰ ৱেষ্ট বন্ধ কৰক আপোনাৰ টকা পইচা ওৰাব যদি এই ঘটনা আপোনাৰ ঘৰতো হৈ আছে এনেকুৱা ধৰণৰ পানীৰ ৱেষ্টেজ হৈ আছে তেতিয়াহ'লে আপোনালোকে সতৰ্ক হওক আৰু যিকোনো প্ৰকাৰেই হওক ঘৰত কেতিয়াও পানীৰ উপচৰ্যাত নহয় তাৰ প্ৰতি ধ্যান ৰাখক তেতিয়া আপোনালোকৰ লক্ষ্মীৰ আশীৰ্বাদ পাব দ্বিতীয়টো পইণ্ট আপোনালোকে বুজিব পাৰিছে যে আপোনালোকে খাদ্য খাওঁতে ভাত চাপ'জ ৱেষ্টেজ কৰে আধা খাইছে যিখিনি এইখিনি খাইছে খাই কিনে বাকী এইখিনি আকৌ ৱেষ্ট কৰিছে বহুতৰে ক্ষেত্ৰত এনেকুৱাকৈ আপোনালোকে খাইছে ভালদৰে যিখিনি গোটেইখিনি খাব পৰা গ'ল হয় কিন্তু নাখালে চ' এইটোৰ কাৰণে আপোনালোকে বুজিব পাৰিব যে এইটো এটা হৈছে অত্যাধিকভাৱে অতি বেয়া অভ্যাস যি মানুহে ভাত নষ্ট কৰে তেওঁৰ ওচৰত লক্ষ্মী কেতিয়াও বসবাস নকৰে ভাতৰ কাঁহীত বেছিভাগ মানুহে ভাত নষ্ট কৰে আপুনি ভাতৰ কাঁহীত যিমান পৰিমাণৰ ভাত সেয়ে খাব পাৰে সিমানেই ল'ব তাতকৈ অধিক পৰিমাণে নল'ব এবাৰ ভাত লোৱাৰ পিছত বেছি হ'লে সেয়া খোৱাৰ আগেয়ে আঁতৰাই ৰাখিব প্ৰয়োজন হ'লে ভাত কেইবাবাৰো ল'ব অসুবিধা নাই প্ৰতিজন মানুহে মন কৰিবলগীয়া এইটো এটা আটাইতকৈ গুৰুত্বপূৰ্ণ কথা ঠিক কেতিয়া ঠিক তেনেদৰে কেতিয়াবা মাটিত ভাত পৰিলেও সেয়া গছকিব নালাগে হাতেৰে ভাত বুটলি তাক পেলনীয়া ঠাইত পেলাই দিব লাগে ঠিক আছে ভাত যদি কেতিয়াবা মাটিত পৰি গৈছে কিছুমান মানুহে খোৱাৰ পাতাটো মানে কাঁহীত মুখ ধোৱায় ভাত হৈছে অন্ন অন্ন লক্ষ্মীৰ বসবাহ ভাতৰ কাঁহীত মুখ ধোৱা মানে লক্ষ্মী মাতাৰ মূৰত মুখ ধোৱাৰ নিচিনা হয় চ' ই এটা অত্যন্ত বেয়া অভ্যাস চ' আজি কোৱা এই দুটা অভ্যাস আপোনালোকে এৰাই চলক আপোনালোকে বহুত ভাল ফল পাব পাৰিব আপোনালোকৰ পৰা লক্ষ্মী মাতাৰ সদায় কৃপা বিৰাজমান হৈ থাকক তাৰে কামনা কৰিলোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছআপত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকী মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ